ককাহঁতক লো প্ৰেছাৰ হ'ল আকৌ, সেইকাৰণে মাটিত মূৰ ঘূৰাই পৰি গ'ল। এই নোখোৱা নোবোৱা কাৰণে হৈছে নে কিয়ে হৈছে, ডক্টৰে কৈছে এইকেইদিনা অকমান হেল্ডি খানা খুৱাবলে। খাৱেচোন, ক'তনো নেখাওঁ হয়। পটককে আজি কি হ'ল জানো, বিচনা পৰা ঘপকে উঠি দিলো কাৰণে নেকি মাথাটো কিবা ঘূৰা ঘূৰা লাগিলে। মই নিজে যাবলৈ পাৰিম, অথনি মাথা ঘূৰালে বুলি এতিয়াই ঘূৰাব নেকি। মই কালিয়ে ধুলো, কালি সেই ককাক হস্পিটেলৰ পৰা আনি গৈ গৈ বাহিৰে বাহিৰে ধুৱাই আনিলোগে গাড়ীখন। আজি আমাৰ অফিচ বন্ধ নাই দিয়া না, সেই অফিচলৈ যাওঁ, তাতো পাতিছে বোলে, সেইকাৰণে ওলাই মেলি আহিলো আৰু যাবলৈ। হ'ব হ'ব দে, ৰৈ দিছো, কিন্তু সোনকাল কৰ দেই, নহ'লে মোৰ দেৰি হ'ব। একো দেৰি নাই,
হাতুৰি বটালি গিতা চাফা কৰিলো, এইকেইটাহে পালো এহেঁতৰ ঘৰত, আৰু নাই নেকি, বাৰু হব দে, আজিকালি আকৌ গাড়ী মটৰবোৰহে ধুৱে, এইবোৰলে কাৰো চিন্তাই নাই, শেষতে ময়ে ধুলো আৰু। মই আকৌ যেনিবা বিশ্বকৰ্মা পূজাটো বৰ ভাল পাওঁ, মানুহৰ ঘৰে ঘৰে সেই লুচি পুৰি খুৱাই যে, মই সেই পুৰি খাই পেলাই ভাল পাওঁ আৰু। এইবাৰ ইয়াত বা কি হয় নেজানো, হলেও যি এঘৰ চিনি পাওঁ যাম বাপেকে, খাই আহিমগে, লুচি পুৱে খোৱা নে পায়ে সেই খোৱা, আমাৰ সেই গাঁৱত আকৌ ভাল, নগেনৰ ঘৰে আৰু চুমুনৰ ঘৰে সেই লুচি পুৰি খোৱা সিহঁতৰ ঘৰলৈকে যাওঁ আৰু, সিহঁতৰ টাউনত এবাৰ প্ৰথম পাম, হলেও ইহঁতৰ ঘৰতো খোৱাব চাগে কিবা কিবি। কিনো কৰিবি, হাতুৰিকেইটাকে চফা কৰি আছিলো, তহঁততো এইবোৰলে মন কাণ নাই। মোৰ ফালৰ পৰাও তোলে থাকিলে দে, ৰাইজক দিছ না শুভেচ্ছা বিলাক। আপোনালোকৰ আশীৰ্বাদত গাটো ভাল হল যেনিবা, এতিয়া বিশ্বকৰ্মাই কৃপা কৰিলে হয় আৰু চবকে, মোৰ ফালৰ পৰাও সকলোকে শুভেচ্ছা জনালো দেই। অঁ পেহী, বিশ্বকৰ্মা বুলি একদম চফা কৰাই আনিলোগে আৰু, যে পটানি ক'ত আছে ন, ইমান দেৰি অহা নাই, দেৰি হৈছে নহয়, এইখন লৈ লোৱা পূজাৰ কাৰণে। মইও ভাল পাওঁ আকৌ, মোলৈ অলপ সৰহকে বনাবি।